নমস্কার অপরাধনামা স্টুডিওত মরস্মিতা গোস্বামী জোরহাটৰ বিস্ফোৰণ ঘটনাত এজনক আটক কৰা হল অৰিন্দ বৰা নামৰ এজন যুৱকক আটক কৰা হৈছে যুৱকজনৰ ঘৰ হৈছে টিয়কৰ এজাৰগুৰিত 2021 বৰ্ষত আলফা স্বাধীনত যোগদানৰ বাবে তেওঁ ঘৰৰ পৰা ওলাই গৈছে নাগালেণ্ডৰ মন জিলাত গ্ৰেপ্তাৰ হৈছে যুৱকজন নিশা ঘৰৰ পৰা সোধাপোছাৰ বাবে যুৱকজনক আটক কৰা হৈছে আৰু বৰ্তমান যোৰহাটতেই সোধাপোছা অব্যাহত ৰখা হৈছে বুলি যুৱকজনৰ পিতৃয়ে জানিবলৈ দিছে যোৰহাট বিস্ফোৰণ কাণ্ডক লৈ ইতিমধ্যে উদ্বিগ্ন হৈ পৰিছে ৰাজ্য গৃহ বিভাগ আৰু বিগত 22টা দিনৰ যিটো তিনিটাকৈ কুটাঘাত ঘটনা সংঘটিত হৈছে ৰাজ্যখনত গতিকে এই বিস্ফোৰণৰ আঁৰত কোন জড়িত হৈ আছে ইতিমধ্যে যিটো আলফা স্বাধীনে স্বীকাৰ কৰিছে তাৰ পিছতো কিন্তু এই ঘটনাত এতিয়া এগৰাকী যুৱকক সন্দেহ কৰা হৈছে অৰিন্দ বৰা নামৰ সেইগৰাকী যুৱকক সন্দেহ কৰাৰ বাবত ৰাখি যোৰহাট আৰু খ্যাত কৰিছে এজাৰগুৰিত ঘৰ টিয়কৰ এজাৰগুৰিত ঘৰ যুৱকজনৰ 2021 বৰ্ষত আলফা স্বাধীনত যোগদানৰ বাবে অৰিন্দ বৰা ওলাই গৈছিল ঘৰৰ পৰা আৰু পৰৱৰ্তী সময়ত নাগালেণ্ডৰ মন জিলাত যুৱকজনক গ্ৰেপ্তাৰ কৰা হৈছিল নিশা ঘৰৰ পৰা সোধা পোছাৰ বাবে ইতিমধ্যে যুৱকজনক আৰক্ষীয়ে আটক কৰিছে চাৰে 12:26 মানত টিয়ক থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয় লগতে ছেকেণ্ড আই চি দীপাংকৰ দলে ডাঙৰীয়াৰ লগত এটা আৰক্ষী দলে গৈ আমাৰ মোৰ পুত্ৰ অৰিন্দম বৰাক পুলিচ উচ্চ বিষয়াই লগ কৰিব বুলি কথা পাতিব বুলি লৈ আহিছেগৈ এতিয়াও সদ্য এৰি দিয়া নাই ইতিমধ্যে মই থানালৈ আহি যোগাযোগ কৰাত তেখেতক অৰিন্দম বৰাক ছিনিয়ৰে লগ কৰিব বুলি লৈ গৈছে নিশ্চয় যোৰহাটলৈকে লৈ গৈছেগৈ গতিকে তাৰ পিছৰখিনি মই নাজানো তাৰপিছত তাক মই সুধিলত কৈছে যে কালি যোৱাকালি হেৰিয়ত লিচুবাইৰ যিটো বোমা বিস্ফোৰণ সেই সম্পৰ্কত মোক সোধপোছ কৰিছে মই নাজানো বুলি কৈছোঁ আৰু কিছুমান মোবাইলৰ হেৰিটো চাইছে কিন্তু তাত একো পোৱা নাই বৰখাচীৰ কথাটো সুধিছে যে বৰখাচী সেইটো পাইছে কি হয় মানে কি মানে তেওঁ গোটেইখিনি কৈছোঁ বুলি কৈছে আৰু মই বিশেষ ভাঙি পাতি সোধা নাই এই কথা এইকেইটা কথাকে মই গম পালোঁ ইতিমধ্যে যোৰহাটলৈ লৈ গৈছে এতিয়া 2021 চনত কৈছিল তেতিয়া আলফাৰ লগত কিবা পাইছিলে বোলা দেই সেইটো নাজানো তেওঁ মোবাইলত কি পাইছিলে নাজানো তেওঁ কি কয় যোৰহাটত 3 মাহ জেল খাটিলে তাৰপিছত আকৌ নাগালেণ্ডৰ মনতো 4.5 মাহমান জেল খাটি ইতিমধ্যে তাক মুক্তি কৰি লৈ হ'ল কোৰ্টে ৰিলিজ দিলে আৰু আমি চৰকাৰে কেছ কৰি উলিয়াই নিওঁ এতিয়া বৰ্তমান সি ঘৰতে আছিলে খেতি পথাৰ অগ্ৰম্বৰ অকল ব্যস্তই আছিলে মহানগৰীৰ অৱসৰপ্ৰাপ্ত কাৰ্যবাহী অভিযন্তা ছামেদ আলীৰ ঘৰত চিএম ভিজিলেন্সৰ অভিযান চলিল চুকন্যা বৰাৰ পিছত ছামেদ আলীৰ ঘৰত চলিল ইতালাচী অভিযান পুৱাৰে পৰা তদন্তকাৰী বিষয়াই ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে চিএম ভিজিলেন্সৰ এটা দলে অভিযন্তাগৰাকীৰ ঘৰত অভিযান অব্যাহত ৰাখিছে মূল বাসগৃহৰ কাষতে এটা ফ্লেট আছে ছামেদ আলীৰ 2022 বৰ্ষত অৱসৰৰ পিছৰ সৰু মটৰীয়াত নিৰ্মাণ কৰিছিল এটা অট্টালিকা অভিযানত বহু ভূমিৰ নথি পত্ৰ পাইছে চিএম ভিজিলেন্সৰ দলে সকলোখিনি জব্দ কৰি পুনৰ পৰীক্ষা কৰিব ভিজিলেন্সৰ দলটোৱে সৰু মটৰীয়াৰ নৱনিৰ্মিত বাসগৃহটো চলাব অভিযানত ভিজিলেন্সে জব্দ কৰিছে বহুকেইখন বেংক পাছবুক ছামেদ আলীৰ ঘৰৰ মাটি কালিৰো জোখ মাপ লৈছে ভিজিলেন্সৰ দলটিয়ে আয়তকৈ অধিক সম্পত্তি আহৰণৰ গোচৰত অভিযান চলোৱা হ'ল পূব শৰণীয়াৰ লালমাটি পথত থকা ছামেদৰ বিশাল অট্টালিকাত অভিযান চলালে চিএম ভিজিলেন্সে ছামেদ আলীক লগত লৈ তালাচী চলাই আছে মুখ্যমন্ত্ৰীৰ তদাৰকী কোষৰ দলে 2023 গোচৰৰ অভিযানত ইতিমধ্যে চি এম ভিজিলেন্সে অভিযান অব্যাহত ৰাখিছে লোক নিৰ্মাণ বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা ছামেদ আলী নামী বেনামী বিশাল সম্পত্তিৰ গৰাকী ছামেদ আলী গান্ধী বস্তিৰ লালমাটি পথৰ ঘৰতো এতিয়া অভিযান অব্যাহত ৰাখিছে চি এম ভিজিলেন্সৰ দলে আৰু ইতিমধ্যে আমি জনাইছোঁ যে মহানগৰীত এতিয়া চিএম ভিজিলেন্সে অব্যাহত ৰাখিছে তেওঁলোকৰ অভিযান অৱসৰপ্ৰাপ্ত এগৰাকী কাৰ্যবাহী অভিযন্তা ছামেদ আলীৰ বাসগৃহত ইতিমধ্যে অভিযান অব্যাহত ৰখা হৈছে চুকন্যা বৰাৰ পিছত ছামেদ আলীৰ ঘৰতো এতিয়া চিএম ভিজিলেন্সে অভিযান অব্যাহত ৰাখিছে ইয়াত তেওঁ অট্টালিকা সদৃশ যি বাসগৃহ তাত অভিযান চলোৱা আছে আজি পুৱাৰ ভাগৰ পৰাই অভিযন্তাগৰাকীৰ ঘৰত ইতিমধ্যে মূল এইটো যি বাসগৃহ তাৰ কাষতে তেওঁৰ এটা ফ্লেটো আছে ছামেদ আলীৰ এই মূল বাসগৃহ যিটো অট্টালিকা সদৃশ এটা বাসগৃহ সেই বাসগৃহৰ কাষতে এটা আছে এটা ফ্লেট আৰু যিহেতু 2022 বৰ্ষত তেওঁ অৱসৰ গ্ৰহণ কৰিছিল আৰু তাৰ পিছতেই এটা ফ্লেট অট্টালিকা তেওঁ নিৰ্মাণ কৰিছিল সৰু মটৰীয়াত নিৰ্মাণ কৰা হৈছিল এইটো অট্টালিকা আৰু বহু ভূমিৰ নথি পত্ৰ এতিয়া চি এম ভিজিলেন্সে জব্দ কৰিছে অভিযান পুৱাৰ পৰা অব্যাহত আছে সকলোখিনি জব্দ কৰি পুনৰ পৰীক্ষা কৰিব ভিজিলেন্সৰ দলটোৱে তেওঁ চাকৰি কালচোৱাত ক'ৰ পৰা কিমান সম্পত্তি পাইছিল বা ৰিটায়াৰমেণ্টৰ পিছত তেওঁৰ কিমান আয় হৈছিল সেই সকলোখিনি তথ্য
CM Vigilance ৰ দলটোৱে তেওঁলোকে নথিপত্ৰসমূহ জব্দ কৰিছে আৰু পৰীক্ষা চলাই আছে পৰু মটৰিয়া নৱনিৰ্মিত বাহকঘৰটো যিটো ফ্লেট নিৰ্মাণ কৰা হৈছিল সেই ফ্লেটটো অভিযান চলাব CM Vigilance ৰ দলে অভিযানত বহুকেইখন বেংক পাসবুক জব্দ কৰা হৈছে ঘৰৰ তেওঁ যিটো বাহকঘৰ বৰ্তমান নিৰ্মাণ কৰা হৈছে অটালিকাৰ তাৰ ঘৰৰ মাটি কালিৰ জোখ মাপ লৈছে Vigilance ৰ দলটোৱে আয়তকৈ অধিক সম্পত্তি আহৰণৰ গোচৰত অভিযান চলাইছে অভিযানকাৰী দলটোৱে পূব খৰণীয়াৰ লাল মাটি পথটো সামিটৰ বিশাল অট্টালিকা আছে য'ত এতিয়া CM Vigilance অভিযান অব্যাহত ৰাখিছে তেওঁক লগত লৈ তালাচী চলাই আছে মুখ্যমন্ত্ৰী তদাৰকী পোহৰ দলে নামী বেনামী বহু সম্পত্তি গঢ়ি তুলিছিল সামেদ আলী নামৰ এগৰাকী কাৰ্যবাহী অভিযন্তা অৱসৰপ্ৰাপ্ত সামেদ আলীৰ ঘৰত এতিয়া অভিযান অব্যাহত আছে আৰু এই মুহূৰ্তত সতীৰ্থ সাংবাদিকে বীৰিণচি কুমাৰ ডেকা আমাৰ সৈতে সংযুক্ত হৈছে বীৰিণচি পুৱাৰ পৰা অভিযান অব্যাহত আছে সামেদ আলীৰ বাসগৃহত শেহতীয়া কি কি খবৰ আপুনি লাভ কৰিছে নিশ্চয় ৰশ্মিতা যে যি আই বহিৰ্ভূত যি যি গোচৰ আচলতে সেই গোচৰৰ মতে আচলতে CM Vigilance এটা বৃহৎ দলে আজি পুৱাৰ পৰা যি সামেদ আলীৰ বাসগৃহত অভিযান চলাইছিল আৰু দেখা পোৱা গৈছিল সেই অভিযানত কেৱল যে গান্ধী বস্তিৰ সেই ঘৰটো নহয় বাকী আৰু চাৰিটা স্থানত সামেদ আলীৰ নামত থকা সম্পত্তিৰ তালিকা যিহেতু পাইছে গান্ধী বস্তিতে দুটা স্থানত ফ্লেট আছে আৰু জোনালীত আছে সৰু মটৰিয়াত আছে আৰু ইয়াৰ বাহিৰতো অসংখ্য সম্পত্তি আছে কিন্তু সেই সম্পত্তি এইগৰাকী যথেষ্ট চতুৰ সামেদ আলী গৰ্খা প্ৰতিনিধি বিভাগৰ যেতিয়া এটা কাৰ্যবাহী অভিযন্তা হিচাপে আছিল 2022 বৰ্ষত এইগৰাকী অভিযন্তাই আচলতে তেওঁ অৱসৰ লৈছে কিন্তু অৱসৰৰ পূৰ্বে তেওঁ বহুত দুৰ্নীতি সংঘটিত কৰিছে আৰু তেওঁ নিজৰ নামত বহু সম্পত্তি ৰখা নাই তেওঁৰ পৰিয়ালৰ কোনো লোকৰ নামত আচলতে ৰাখিছে সেয়া ইতিমধ্যে তদন্তত পোহৰলৈ আহিছে আৰু দেখা পোৱা গৈছে যে করিমগঞ্জত যেতিয়া তেওঁ কৰ্মৰত হৈ আছিল শেষৰ সময়ছোৱাত তেতিয়া তেওঁ যথেষ্ট দুৰ্নীতি তাত সংঘটিত হৈছিল সেই দুৰ্নীতিৰ অভিযোগতে আচলতে তাৰে এগৰাকী স্থানীয় বিধায়কে অভিযোগ দিছিল CM Vigilance কাৰ্যালয়ত যে এইগৰাকী অৱসৰপ্ৰাপ্ত বিষয়াৰ বিৰুদ্ধে আচলতে তদন্ত কৰিব লাগিব সেই অভিযোগৰ ভিত্তিতে আচলতে সামেদ আলীৰ সকলোখিনি তথ্য যেতিয়া পৰীক্ষা কৰি থকা হৈছিল তেতিয়া সেই সকলোখিনি কথা পোহৰলৈ আহিল যে তেওঁ যথেষ্ট আয় বহিৰ্ভূত আচলতে সম্পত্তি আছে যিসমূহ ইতিমধ্যে তেওঁ যি তেওঁৰ কাৰ্যকালত সংঘটিত কৰা সেই দুৰ্নীতিৰ আচলতে সেইসমূহ প্ৰমাণ আৰু সেই সকলোখিনি যিহেতু এতিয়া বহু নথি পত্ৰ যিহেতু জব্দ কৰিছে ঘৰৰ সেইখিনি জোখমাক লোৱা হৈছে যে সেই মাটিখিনিৰ মূল্য কিমান তেওঁ কেতিয়া কিনিছিল ঘৰত ভিতৰত থকা সেই ইণ্টেৰিয়ৰ ডিজাইন যথেষ্ট লাখ লাখ টকীয়া সেই ইণ্টেৰিয়ৰ তাত ব্যৱহাৰ কৰা হৈছে এখন এখন ফেনৰ দামী আচলতে 5,000-10,000 টকাৰ ভিতৰত তেওঁ ক্ৰয় কৰা ইতিমধ্যে সেইসমূহ তথ্য আহি পৰিছে গতিকে এনে ক্ষেত্ৰত তেওঁ ঘৰৰ ভিতৰত সেই সকলোখিনি সামগ্ৰীৰ জোখমাক লৈ থকা হৈছে সকলোখিনি যেতিয়া কৰি হ'ব তেওঁৰ সেই সম্পত্তি কিন্তু বাজেয়াপ্ত কৰাৰ পথত আছে কিয়নো মুখ্যমন্ত্ৰী তদাৰকীকে সকলোখিনি তালিকা প্ৰস্তুত কৰিছে যে তেওঁৰ নামত থকা তেওঁৰ পৰিয়ালৰ লোকৰ নামত থকা সম্পত্তিৰ তালিকা প্ৰস্তুত কৰিছে পৰৱৰ্তী সময়ত সেই সকলোখিনি যদি দুৰ্নীতিৰ সেই অভিযোগ প্ৰমাণ হয় সম্ভাৱনা আছে নিশ্চয়কৈ আৰু এই মুহূৰ্তত যিটো আপুনি জনাইছে যে দুটাকৈ অট্টালিকা য'ত আচলতে বৰ্তমান অভিযান চলাই থকা হৈছে গতিকে বহুকেইখন বেংক পাছবুক জব্দ কৰা হৈছে আৰু কেনেধৰণৰ সম্পত্তি এই মুহূৰ্তলৈকে বা আপুনি জনাইছে যে যথেষ্ট নামী দামী তেওঁ ফাৰ্নিচাৰ লৈছিল এখন ফেনৰ দামেই 10,000-20,000 টকা হ'ব গতিকে তেনেধৰণৰ আৰু কি কি জব্দ কৰা হৈছে আৰু বৰ্তমান যিহেতু এটা ফ্লেটো তেওঁ নিৰ্মাণ কৰিছিল তাতো অভিযান অব্যাহত আছে মিৰিণচি নিশ্চয় নিশ্চয় সামেদ আলী আচলতে তেওঁৰ ঘৰত এনেকুৱা কিছুমান বস্তু পোৱা গৈছে যিসমূহ টাইলছ যথেষ্ট বিলাসী টাইলছ সেইসমূহ তেওঁ আচলতে পূৰ্বৰ যিটো ঘৰ আছিল সেই ঘৰৰ সেই সকলো ডিজাইনটো সলাই নতুন ডিজাইনত আচলতে সেই টাইলছসমূহ লগাইছিল সেয়া ইতিমধ্যে কাম চলি আছে সেই স্থানত আৰু দেখা পোৱা গৈছে তেনেধৰণে তেওঁ যি দুৰ্নীতি কৰিছিল যি দুৰ্নীতি যথেষ্ট অভিযোগ আছে তেওঁ পথ নিৰ্মাণ বিভাগ যিটো আছে গৰ্খা তাপ্তিৰ তাৰে তেওঁ যিহেতু কাৰ্যবাহী অভিযন্তা আছিল আৰু তেওঁ দেখা পোৱা গৈছিল তেওঁ সেই সকলোখিনি কৰিমগঞ্জ চাকলত থকা অৱস্থাত যথেষ্ট তেওঁ সোঁৱে বোঁৱে ধন ঘটিছে গতিকে এই সকলোখিনি তথ্য যিহেতু CM Vigilance হাতত আছে সকলোখিনি ক'ত ক'ত সম্পত্তি আছিল সকলোখিনি কিন্তু CM Vigilance সেইখিনি তদাৰকীকে সকলোখিনি তাত লৈ লৈছে ইতিমধ্যে তালিকা প্ৰস্তুত কৰিছে আৰু এইগৰাকী সামেদ আলীক লগত লৈ সেই দুয়োটা বাসগৃহ যিহেতু অভিযান চলাইছিল পুৱাৰ ভাগত সকলোখিনি এতিয়া তেওঁৰ তাত আচবাব কেনেধৰণৰ আছে ক'ৰ পৰা ক্ৰয় কৰিছিল সেইসমূহৰ দাম কিমান সেইখিনিও আচলতে তালিকা কৰা হৈছে
মাটিখিনি যিমান আচলতে তাত আছিলে সেইখিনি যথেষ্ট এডোখৰ ডাঙৰ মাটি, সেই তাত এটা যিটো ৰাজপ্ৰসাদৰ দৰে এটা আছিলে অট্টালিকা বুলি ক'ব লাগিব গান্ধী বস্তি অঞ্চলত, গতিকে তাৰ সকলোখিনি তন্ন তন্নকৈ পৰীক্ষা কৰি তাৰ যিসমূহ দাম সেই দামসমূহ নিৰ্ধাৰণ কৰিছে, তেতিয়া প্ৰকৃততে পোহৰলৈ আহিব এইগৰাকী চামে ডালি কিমান কোটি টকাৰ গৰাকী আচলতে। নিশ্চয়কৈ ধন্যবাদ জনাইছো বীৰেণ সিং, আপুনি শেহতীয়া খবৰ আমাক জনালে আৰু পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। চামে ডালিৰ যি সম্পত্তি আছিল নামী বেনামী আৰু সোঁৱে বায়ে তেওঁ যথেষ্ট মাটি কালি তেওঁ ক্ৰয় কৰি যত দুটাকৈ বিশাল অট্টালিকা নিৰ্মাণ কৰিছিল গান্ধী বস্তিত, পূব শৰণীয়াটো তেওঁ নিৰ্মাণ কৰিছিল অট্টালিকা, সমান্তৰালভাৱে সৰু মটৰীয়াত তেওঁ এটা বৃহৎ অট্টালিকা নিৰ্মাণ কৰিছিল, ভিতৰৰ ইণ্টেৰিয়ৰ যথেষ্ট ব্যয়বহুল আছিলে, সকলো সম্পত্তিৰ তথ্য আহৰণ কৰিছে বৰ্তমান চিএম ভিজিলেন্সে, সমান্তৰালভাৱে তেওঁৰ বহুকেইখন বেংকৰ পাছবুক ইতিমধ্যে জব্দ কৰিছে আৰু চামেদ আলীক লগত লৈ এতিয়া মুখ্যমন্ত্ৰী তদাৰকী কোষে এনেদৰে অভিযান অব্যাহত ৰাখিছে। মহানগৰী হাতীগাঁও থানাৰ পৰা পলাল কয়দী হাতত হেণ্ডকাফসহ পলাল আসামী, ঘটনা কেন্দ্ৰ কৰি হাতীগাঁও থানা তীব্ৰ উত্তেজনা বিৰাজ কৰিছে। পলাতক আসামীক বিচাৰি অভিযান চলাইছে আৰক্ষীয়ে, শৌচাগাৰলৈ নিয়াৰ সময়ছোৱাতে আৰক্ষীৰ বেহু ফালি পলাল আসামী, আসামীক বিচাৰি হোৱা ধোৱা লাগিছে আৰক্ষীৰ। মহানগৰী হাতীগাঁও থানাৰ পৰা পলাল কয়দী হাতত হেণ্ডকাফসহ পলাল আসামী, ঘটনা কেন্দ্ৰ কৰি হাতীগাঁও থানাত তীব্ৰ উত্তেজনা, আৰক্ষীৰ বেহুৰ পৰা এনেদৰে আসামী পলায়ন কৰাৰ ঘটনাই এতিয়া চাঞ্চল্য সৃষ্টি কৰিছে। পলাতক আসামীক বিচাৰি এতিয়া আৰক্ষী অভিযান অব্যাহত ৰাখিছে, শৌচাগাৰলৈ নিয়াৰ সময়ছোৱাতে আৰক্ষীৰ বেহু ফালি পলাল আসামী, এতিয়া আৰক্ষীয়ে আসামীক বিচাৰি লগাইছে হোৱা ধোৱা। হাতৰ হেণ্ডকাপ আছিলে নেকি? খবৰ দি যাম অপৰাধনামাৰ সময় হলে বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। হামাছৰ যি হেঁচা, সেই হেঁচাৰ আগত যদি ইজৰাইলে বা বেঞ্জামিন নেতানুহে সৈমান হৈ যায় তেতিয়াহ'লে তেওঁ এক প্ৰকাৰ পৰাজয় হ'ব, আৰু যদিহে সেই 137গৰাকী পণবন্দীক হামাছৰ হাতত এৰি দিয়ে একেবাৰে হত্যা কৰিবৰ বাবে, তেতিয়া বিশ্বৰ আগত কেনেকৈ মুখ দেখুৱাব। গতিকে এতিয়া এনেকুৱা ধৰণৰ এটা অৱস্থাৰ মাজত বেঞ্জামিন নেতানুহু আছে, আগলৈ গ'লেও তেওঁ কুঁৱা পায়, পিছলৈ গ'লেও তেওঁ দ গাত পায়। কিন্তু বেঞ্জামিন নেতানাহুৰ এই যিটো স্থিতি, এই স্থিতিক লৈ কিন্তু হামাছ ক'ৰবাত নহয় ক'ৰবাত যেন হামাছে ভয় খাইছে। এতিয়া হামাছৰ চৰ্তসমূহ কি? এতিয়াও হামাছৰ এটাই চৰ্ত যে ইন্ধন বন্ধ কৰি দিয়া হৈছে, সেই ইন্ধনসমূহ আকৌ দিব লাগে। এতিয়াও যিহেতু ইজৰাইলৰ কাৰাগাৰত আবদ্ধ হৈ আছে বহুকেইগৰাকী পেলেষ্টাইনী লোক, তেওঁলোকক মুকলি কৰি দিব লাগে। তাৰ উপৰিও এতিয়ালৈকে যিহেতু যি ধৰণে যুদ্ধ চলি আছে, সেই যুদ্ধ শাম কটাব লাগে, যুদ্ধ বিৰতিলৈ আহিব লাগে। গতিকে এনেকুৱা ধৰণৰ যিকেইটা চৰ্ত পূৰ্বৰ পৰা আছিল, সেই চৰ্ততে এতিয়াও আছে হামাছ। কিন্তু ইজৰাইল অৰ্থাৎ বেঞ্জামিন নেতানাহুৱে কোনো ধৰণৰ চৰ্তলৈ আৰু নাযায়, সম্পূৰ্ণৰূপে শেষ পৰ্যায়লৈকে এটা এটাকৈ হামাছ সন্ত্ৰাসবাদীক নিঃশেষ নকৰালৈকে ইজৰাইল বহি নাথাকে, সেই কথা ইতিমধ্যে ইজৰাইলৰ তৰফৰ পৰা স্পষ্ট ৰূপত কৈ দিয়া হৈছে। তেতিয়াহ'লে সেই 137গৰাকী পণবন্দীৰ কি হ'ব যি এতিয়াও হামাছৰ ওচৰত আছে, যাৰ যিসকল পৰিয়ালৰ লোক তেওঁলোকে এতিয়াও তেওঁলোকে উচুপি আছে, এতিয়াও তেওঁলোকে বিচাৰিছে, তেওঁলোকে কেতিয়াবা এক্স যোগে জনাইছে যে মোৰ ছোৱালী আছিলে সেইগৰাকী, মোৰ ল'ৰা আছিল, মোৰ সন্তান আছিল, যাক হামাছে লৈ গ'ল কিন্তু আজিলৈকে মুকলি কৰি নিদিলে। গতিকে তেওঁলোকে এতিয়াও অপেক্ষা কৰি আছে, চকুলো টুকি অপেক্ষা কৰিছে কি হ'ব সেই 137গৰাকী বন্দীৰ। কিন্তু এইফালে ইজৰাইলে সৈমানো নহয় বা ইজৰাইলে এই গোটেই বিষয়টোৰ ওপৰত সম্পূৰ্ণৰূপে এক নীৰৱ ভূমিকা গ্ৰহণ কৰিছে। ইজৰাইলৰ শত্ৰু এনেকুৱা ধৰণে, এনেকুৱা নহয় যে এই যুদ্ধখন এবছৰ চলিব বা আৰু 4-5 মাহ চলিব, হয়তো আৰু এমাহৰ পিছতে এই যুদ্ধখন শেষ হোৱাৰো সম্ভাৱনা থাকিব, কাৰণ ইজৰাইলৰ বাবে গাজা সম্পূৰ্ণৰূপে শেষ কৰি দিবলৈ বৰ বিশেষ এটা সময় নাথাকে। কিন্তু বাধা আহিছে, কাৰণ ইজৰাইলী সেনাসকল বেমাৰত পৰিছে,
এনেকুৱা ধৰণৰ এটা সংক্ৰমণ ৰোগত তেওঁলোক আক্ৰান্ত হৈ পৰিছে খাদ্যৰ বাবে, কাৰণ তাত যিহেতু তেওঁলোকে যি খাদ্য সেৱন কৰিবলগীয়া হৈছে সেয়া বৰ এটা স্বাস্থ্যকৰ পৰিৱেশৰ মাজত তাত ৰন্ধা হোৱা নাই, সেই খাদ্য তেওঁলোকে পৰিৱেশন কৰা হৈছে, সেই খাদ্য তেওঁলোকে খাব লগা হৈছে য'ত বেক্টেৰিয়া আছে আৰু যাৰ ফলত তেওঁলোক সংক্ৰমিত হৈ পৰিছে আৰু এজনৰ পিছত সিজন সেনা এনেকুৱা ধৰণৰ এটা অস্বাস্থ্যকৰ পৰিৱেশৰ মাজত থাকি তেওঁলোক এক প্ৰকাৰ ৰোগাক্ৰান্ত হৈ পৰিছে, সেয়া এটা শত্ৰু হৈ পৰিছে। গতিকে বেঞ্জামিন নেতানাহুৱে বৰ্তমান সেই ক্ষেত্ৰত তেওঁ চাই আছে যাতে খুব সোনকালে তেওঁলোকক সুচিকিৎসা প্ৰদান কৰিব পাৰি, কাৰণ তেওঁলোক মজবুত হ'বই লাগিব, শক্তিশালী হ'বই লাগিব, যুদ্ধ তেওঁলোকে কৰিবই লাগিব। দ্বিতীয়তে হুথি কিন্তু ৰৈ থকা নাই। যেতিয়া 7 অক্টোবৰত হামাছে আক্ৰমণ কৰিছিলে ইজৰাইলত, সেই সময়ছোৱাতে লোহিত সাগৰ দিও কিন্তু এক প্ৰকাৰ সক্ৰিয় হৈ পৰিছিল হুথি, আৰু হুথিয়ে কেতিয়াও এতিয়ালৈকে হুথিয়ে কোনো ধৰণে হাৰ মনা নাই। আমেৰিকাই বাৰম্বাৰ হুংকাৰ দিয়াৰ পিছতো কিন্তু হুথিয়ে আগবাঢ়ি আছে, ইজৰাইলক আক্ৰমণ কৰি আছে। আৰু শত্ৰু হৈছে হিজবুল্লাহ। এতিয়া কথা হৈছে হিজবুল্লাহৰো আক্ৰমণ চলি আছে। গতিকে এফালে ইজৰাইলে ভাবিছে যে হুথিয়ে হওক বা হিজবুল্লাই হওক, ইজৰাইলে ভাবিছে যে গাজাত থকা হামাছক নিশেষ কৰোঁতে এই সন্ত্ৰাসবাদীকো অন্ততঃ শেষ কৰি দিব পাৰিব ইজৰাইলে, কিন্তু সেয়া ইজৰাইলৰ বাবে সম্ভৱপৰ হোৱা নাই, কাৰণ ইৰাণে সৰ্বোত্ত প্ৰকাৰে সহায় কৰি আছে হুথি আৰু হিজবুল্লাহ। গতিকে ইজৰাইলৰ বাবে সেয়া এটা সহজ কথা হৈ থকা নাই। গতিকে এনেকুৱা নহয় যে ইজৰাইলৰ বাবে এই যুদ্ধ জিকাটো একেবাৰে পথ প্ৰশস্ত হৈ আছে বুলিও কৈ দিব নোৱাৰি, কাৰণ বাধা বহুত আহি আছে। সেই বাধাসমূহ হৈছে এনেকুৱা ধৰণৰ যে সৈনিকসকল ৰোগত পৰিছে, ৰোগাক্ৰান্ত হৈছে, এফালে হুথি সক্ৰিয় হৈ আছে, আক্ৰমণ কৰি আছে, হিজবুল্লাহ সম্পূৰ্ণৰূপে শক্তিশালী ৰূপত আক্ৰমণ কৰি আছে। হামাছে তথ্য অনুযায়ী কৈছে যে ইজৰাইলে যিধৰণে যুদ্ধ চলাই আছে, তাত 24 ঘণ্টাত আনকি 250 গৰাকী লোকক লক্ষ্য কৰি লোৱা হৈছে, সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে। এতিয়ালৈকে এই 24 ঘণ্টাত 550 গৰাকী লোকৰ মৃত্যু হৈছে, আৰু এতিয়া যদি আমি যেতিয়াৰ পৰা যুদ্ধ চলিছে তেতিয়ালৈকে চাওঁ তেতিয়াহ'লে 18,000কৈ লোক, পেলেষ্টাইনী লোকৰ মৃত্যু হৈছে। এয়া ইজৰাইলৰ আক্ৰমণত হৈছে। আৰু ইফালে ইজৰাইলে কোৱা অনুসৰি 7,000 হামাছৰ সন্ত্ৰাসবাদীক হত্যা কৰিবলৈ সক্ষম হৈছে ইজৰাইল। কিন্তু এই গোটেইখিনিৰ পাছতো দেখিবলৈ পোৱা গৈছে যে সম্পূৰ্ণৰূপে নীৰৱ আৰু কঠোৰ স্থিতি গ্ৰহণ কৰিছে বেঞ্জামিন নেতানাহুৱে। হামাছৰ শীৰ্ষ নেতৃত্বই কৈছে যে কোনো প্ৰকাৰে আমাৰ হাতত থকা এই 137 গৰাকী বন্ধকক বা 137 গৰাকী পণবন্দীক মুকলি কৰি লৈ যাব নোৱাৰে অহংকাৰী সেই নেতাগৰাকী। সফৰ কা সৰতাজ হো মই, শহৰ সে গাঁও তক সড়কো কা মহতাজ হো, আ ৰহা হো মই আসাম কি সড়কো পৰ, কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হো, কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং, ৱি আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। তিনিচুকীয়াত এটা হস্তনিৰ্মিত বিস্ফোৰক উদ্ধাৰ কৰা হৈছে, এটা বেগত উদ্ধাৰ কৰা হৈছে বিস্ফোৰক সামগ্ৰী। হিজুগুৰিৰ লংকেশ্বৰ গোহাঁই নগৰত উদ্ধাৰ কৰা হৈছে এই বিস্ফোৰক। ঘটনাস্থলী তিনিচুকীয়া আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। আৰক্ষীয়ে নিশ্চিত কৰা নাই কোনো তথ্য। দৃশ্য দেখুৱাইছো এনেধৰণৰ বিস্ফোৰক সামগ্ৰী কিছু উদ্ধাৰ কৰা হৈছে তিনিচুকীয়াত। এটা বেগত উদ্ধাৰ কৰা হৈছে এইসমূহ বিস্ফোৰক সামগ্ৰী। হিজুগুৰি লংকেশ্বৰ গোহাঁই নগৰত উদ্ধাৰ কৰা হৈছে এইখিনি বিস্ফোৰক। ঘটনাস্থলী তিনিচুকীয়া আৰক্ষী উপস্থিত হৈছে, তদন্ত আৰম্ভ কৰিছে, কিন্তু এই বিস্ফোৰকখিনি সন্দৰ্ভত কোনো ধৰণৰ নিশ্চিত তথ্য আৰক্ষীয়ে সদৰি কৰা নাই। মৰিগাঁৱৰ উৎকোচ কাণ্ডত জড়িত মহিলাক গ্ৰেপ্তাৰ। গ্ৰেপ্তাৰ কৰা হৈছে অনুপমা দেৱী নামৰ মহিলাগৰাকীক। নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মহিলাগৰাকীক। বৃহস্পতিবাৰে গ্ৰেপ্তাৰ কৰিছিল অভিযন্তা নৱজ্যোতি তামুলীক। অভিযানৰ সময়ছোৱাতে ধন লৈ পলায়ন কৰিছিল মহিলাগৰাকীয়ে। অভিযন্তাগৰাকীৰ ঘৰৰ পৰা 2,00,000 টকা উদ্ধাৰ কৰা হৈছিল। মৰিগাঁৱত বৃহস্পতিবাৰে সন্ধিয়া দুৰ্নীতি নিবাৰকৰ অভিযানত আটক হৈছিল মৰিগাঁও জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলী। মৰিগাঁও চহৰৰ পৰাই আটক কৰিছিল দুৰ্নীতি নিবাৰক শাখাই। ঠিকাদাৰৰ সৈতে ধনৰ লেনদেনৰ সময়তে অভিযান চলাইছিল দুৰ্নীতি নিবাৰক শাখাই। সেই সময়ত কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলীৰ সৈতে উপস্থিত আছিল অনুপমা দেৱী। অভিযানৰ সময়ত মহিলাগৰাকীয়ে কৌশলেৰে ধন লৈ পলায়ন কৰাৰ অভিযোগ উত্থাপন হৈছে। কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলীক মৰিগাঁও ছুপাৰ মাৰ্কেটৰ সন্মুখতে আটক কৰিছে আৰু আৱৰ্ত ভৱনলৈ নি সোধা পোছা অব্যাহত ৰাখিছে দুৰ্নীতি নিবাৰক শাখাই। ইফালে ৰহস্যজনকভাৱে অভিযোগকাৰীয়ে আত্মগোপন কৰাত বিবুধ হিত পৰিছে দুৰ্নীতি নিবাৰক শাখা আৰু মৰিগাঁও আৰক্ষী। নিশাও অনুপমাক বিচাৰি অভিযান চলাইছিল মৰিগাঁও আৰক্ষীয়ে। নিশাই অনুপমাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষী।
যি সময়ত ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে দুৰ্নীতিগ্ৰস্ত বিষয়াৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লৈছে, সম্পূৰ্ণ নিকা পদ্ধতিৰে 1,00,000 নিযুক্তি দিছে, তেনে সময়তে একাংশ বিজেপি নেতাই মিলিছে চাকৰিৰ বজাৰ। চিৰাঙত খুদ বিজেপি নেতাই বিজেপি কাৰ্যকৰ্তাৰ পৰা চাকৰিৰ বাবদ 1,00,000 টকা উৎকোচ বিচাৰি কৰা ফোন কল ভাইৰেল হৈছে। চিৰাং জিলা OBC মৰ্চাৰ উপসভাপতি তথা থুৰিবাৰী পৰিষদীয় সমষ্টিৰ প্ৰাক্তন TCLC অধ্যক্ষ চৰিত্ৰ বৰ্মনে মেলিছে চাকৰিৰ বেহা। চৰিত্ৰ বৰ্মনে অংগনবাড়ী কেন্দ্ৰত চাকৰি দিয়াৰ নামত বিজেপিৰ এগৰাকী মহিলাৰ পৰা 2 কিস্তিত বিচাৰে 1,00,000 টকা। চাকৰিৰ দালাল চক্ৰৰ সৈতে নাম সাঙুৰ খাই পৰিছে BTCৰ উপাধ্যক্ষ তথা থুৰিবাৰী সমষ্টিৰ MCLAৰ অভিৰাম মহানায়কৰ নামো। কিবা এটা কথা কৈছিলে, মই কিবা আলোচনা কৰিছা? অ কৰছোঁ। কোন দিনা দিব লাগে? 50 আগতে যিমান সোনকালে পাৰা। অ তাৰমানে তোক মই হেৰি কৈছোঁ, কালি হৃদয়ৰ কথাখিনি তোক বা কৈছিল না কোনে? অ হৃদয় আৰু তোৰ বাহিৰে যাতে দ্বিতীয় কোনো ব্যক্তি গম নাপায়। অ বেড়াৰো কাম থাকে, বুজিছা? কাৰণে চৰিত্ৰই আৰু অভিদায় লাগি আছে, তেতিয়া প্ৰদীপ বায়নে বিৰোধিতা কৰিব। মই চাওঁ নহওক কেনেকে দেই, কোনোবা ইউপি পুলৰ কাণ্ডত পৰিল, ইউপি পুলৰ কাণত পৰাৰ লগে লগে ইউপি পুলে ভাবিব চাওঁ নহওক বিজেপিক কেনেকে দেই, বুজিছা? সেইকাৰণে তই আমি কি কৰিব লাগে কৰি আছো যাতে দ্বিতীয় গুণ তোমাৰ দুজনৰ বাহিৰে যাতে দ্বিতীয় ব্যক্তি কায় নাজানে, আৰু তই মৌখিকভাৱে সকলোকে পাৰি থাকে, বুজিছা? হ'ব। আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত শেহতীয়া তথ্য জনাব আমাৰ সাংবাদিক উপানন্দ শৰ্মা। উপানন্দ, ইতিমধ্যে TCLCৰ অধ্যক্ষ চৰিত্ৰ বৰ্মন প্ৰাক্তন তেওঁ অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল আৰু বৰ্তমানে এগৰাকী বিজেপিৰে কৰ্মীৰ পৰা এনেদৰে চাকৰিৰ বাবদ ধন বিচৰাৰ ঘটনা পোহৰি আহিছে। গতিকে সমগ্ৰ ঘটনা সন্দৰ্ভত কি কি খবৰ আপুনি লাভ কৰিছে আমি জানিব বিচাৰিছোঁ আপোনাৰ পৰা। কেতিয়াৰ এই খবৰ আৰু এই মহিলাগৰাকীয়ে ধন দিছিল নেকি বা মহিলাগৰাকীয়ে কেতিয়া এই কথা সদৰি কৰিছে? হয় ৰশ্মিতা, আচলতে যি ধৰণৰ কল ভাইৰেল হৈ পৰিছে আৰু ইয়াকে লৈ আচলতে চাঞ্চল্য সৃষ্টি কৰিছে, যি সময়তে বিজেপিয়ে স্বচ্ছ নিকা নিযুক্তিৰ কথা কৈছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজেই স্বচ্ছ কৰি নিযুক্তিৰ ব্যৱস্থা কৰিছে বুলি দাবী কৰি আহিছে। এনে সময়তে কিন্তু একাংশ বিজেপি নেতাই চাকৰিৰ বজাৰ মেলা পৰিলক্ষিত হৈছে আৰু এই বজাৰৰ পৰা এতিয়া দলীয় বিজেপি নেতা কৰ্মীসকলেও হাত সাৰি যাব পৰা নাই। আৰু এই দীঘলীয়া যদি এই কল ৰেকৰ্ডিংটো আপুনি প্ৰত্যক্ষ কৰে বা শুনে তেতিয়াহ'লে লক্ষ্য কৰিব যে তেওঁ স্পষ্টভাৱে কৈছে যে 2,00,000 টকা সাধাৰণ লোকৰ পৰা তেওঁলোকে গ্ৰহণ কৰে, কিন্তু এওঁ বিজেপি কৰ্মী হোৱাৰ কাৰণে তেওঁলোকক 1,00,000 টকা দিলে তেওঁলোকৰ অংগনবাদীৰ চাকৰিৰ তেওঁলোকে লাভ কৰিবলৈ সক্ষম হ'ব আৰু 2 কিস্তিত সেই ধন লাগিব। গতিকে সেই যি ৰেকৰ্ডিং এই কিন্তু ইতিমধ্যে চাঞ্চল্য সৃষ্টি কৰিছে আৰু এই যে ৰেকৰ্ডিঙত তাতে স্পষ্টভাৱে উল্লেখ আছে এই কলা বজাৰখনৰ সৈতে BTCৰ উপাধ্যক্ষ অভিৰাম মহানায়কৰ নাম সাঙুৰ খাইছে, অৰ্থাৎ এটা দালাল চক্ৰ ইয়াত জড়িত হৈ পৰিছে আৰু বহু মহিলা বা এনেধৰণৰ বহু লোকৰ পৰা ধন আত্মসাত কৰি আহিছে চাকৰি নামত। নিশ্চয় নিশ্চয়, আচলতে তেওঁলোকক চাকৰি দিবলৈ সক্ষম হয় নে নহয় সেই কথা কিন্তু জানিব পৰা নাই, কিন্তু এটা কথা স্পষ্ট, তেওঁলোকে কিন্তু বজাৰৰ পৰা ধন সংগ্ৰহ কৰিছে, কোনোবাই দিছে কোনোবাই দিয়া নাই, কিন্তু যিসকলে চাকৰি টকা দিয়াৰ পিছত চাকৰি লাভ কৰা নাই তেওঁলোকে আকৌ ওলটাই সেই ৰেকৰ্ডিং ভাইৰেল কৰিছে বা অভিযোগ কৰিছে আৰু যিসকলে পাইছে হয়তো তেওঁলোকে নক'ব বা সেইখিনি পোহৰলৈ অহা নাই, কিন্তু এটা কথা স্পষ্ট যে বৰ্তমান সময়ত কিন্তু নিযুক্তিৰ ক্ষেত্ৰত ভয়ংকৰ এক জাল মেলি পেলোৱা সক্ষম হৈছে এই দালাল চক্ৰটোৱে আৰু দালাল চক্ৰটোৱে 2-3 লাখ যাক যেনেকে পাৰে সেনেকে তেওঁলোকে টকা উলিয়াইছে। আৰু আমি আৰু এটা কল লাভ কৰিছো, কল ৰেকৰ্ডিং আমাৰ হাতত আছে, যি কল ৰেকৰ্ডিঙত কিন্তু এইজন চৰিত্ৰ বৰ্মনে বাৰে বাৰে সেই মহিলাগৰাকীক অনুৰোধ কৰিছে যে তেওঁ সেইখিনি তেওঁৰ কেৰিয়াৰৰ কথা আছে, তেওঁক ভৱিষ্যতৰ কথা আছে। অৰ্থাৎ এগৰাকী মহিলাৰ পৰাই নহয়, চৰিত্ৰ বৰ্মন নামৰ এগৰাকী ব্যক্তিয়ে দালালে পূৰ্বতে বহু লোকৰ পৰা এনেদৰে ধন লোৱাৰ অভিযোগ উত্থাপন হৈছে উপানন্দ। আচলতে ৰশ্মিতা, সেইখিনি তথ্য সহ ক'ব লাগিব আৰু কিন্তু ৰেকৰ্ডিঙত যি ধৰণে কথা বতৰা কৈছে হয়তো তেওঁ সেই অংগনাবাদী যি নিযুক্তি সেই ক্ষেত্ৰত কিন্তু তেওঁ সেইদৰে বিভিন্ন জনৰ পৰা তেওঁ নিজেই কৈছে যে বাকী লোকক পৰা তেওঁ 2,00,000 লয়, গতিকে এগৰাকী যিহেতু বিজেপিৰে কৰ্মী গতিকে 1,00,000 টকা, গতিকে দৰদাম চলিছে এনেদৰে, হয়তো পূৰ্বতেও বেলেগ লোকৰ সৈতে এনেদৰে দৰদাম কৰিছিল, চাকৰি বজাৰ মিলিছে এইসকল দালাল চক্ৰই।
নিশ্চয় নিশ্চয় রশ্মিতা, আর সেই ভাইরাল সেই রেকর্ডিং কিন্তু স্পষ্টভাবে উল্লেখ আছে যে যারপর টাকা লৈছে অকল সেই হাজবেন্ডর আলোচনা করব কৈছে, আর ভুলতো যাতে বেলেগর সহিতে সেই কথা প্রকাশ করা নহয় স্পষ্টভাবে কইছিলে, আনকি দলীয় কর্মীকো প্রকাশ করবলৈ বারণ করেছে যে কাকো যাতে কোয়া নহয়। আর এটা উল্লেখযোগ্য কথা যে তেওঁলোকে এইদরে ধন লওয়ার পিছত আসলে কিমানজনক চাকরি দিব পারিছে, আর এই যেটা পরিয়ালের পর লওয়া হয়েছে তেওঁলোকে কিন্তু পরবর্তী সময় বিষদগার প্রকাশ করেছে সেই কল রেকর্ডিংতে যে তেওঁলোকে দলীয় কর্মী হওয়ার পিছতো তেওঁলোকে কিয় ধন দিব লাগে, যে তেওঁ যেটা পোস্টর এগেইনস্টত তেওঁ টাকা বিচারি থাকা হয়েছে সেই কল তাতে দুগৰাকী তেওঁ আবেদনকারী আছে, এগৰাকী বিজেপি কর্মী আনগৰাকী দলীয় কর্মী নহয়, কিন্তু তেওঁ দলীয় কর্মী হওয়া সত্ত্বেও তাতে তেওঁ টাকা দি নিজক উপানন্দ ধন্যবাদ জানাইছো আপোনালৈ। আৰু এনেদৰে চৰিত্ৰ বৰ্মন নাম সাঙুৰখাই পৰিছে, এটা ভিডিঅ' কল ভাইৰেল হোৱাৰ পিছত এতিয়া পোহৰলৈ আহিছে, লগতে অভিৰা মহানায়কৰ নামো এতিয়া চাকৰিৰ এই দালাল ৰাজৰ সৈতে বা চাকৰিৰ বজাৰখনৰ সৈতে তেওঁৰ নামো এতিয়া সাঙুৰখাই পৰিছে। আৰু ইয়াৰ লগতে সামৰিছো অপৰাধনামা, নমস্কাৰ।